আমি প্ৰত্যেক পিতৃ মাতৃয়ে নিজৰ সন্তানটিক স্মাৰ্ট আৰু ইণ্টেলিজেণ্ট কৰি গঢ়ি তুলিব বিচাৰোঁ। তাৰ কাৰণে শিশু এটি জন্ম হোৱাৰ পাছৰে পৰাই আমি শিশুটিক লৈ ব্যস্ত হৈ পৰোঁ, নহয়নে বাৰু? জীৱনৰ আৰম্ভণিত যাৰ কোনো অস্তিত্বই নাছিল, এসময়ত সেই শিশুটিয়েই আমাৰ জীৱন হৈ পৰে। গতিকে আমি শিশু এটিক কেনেদৰে স্মাৰ্ট আৰু ইণ্টেলিজেণ্ট কৰি গঢ়ি তুলিব পাৰিম, তাৰ কাৰণে বহুত কিছু কথা আমি জানিব লাগিব। আৰু সেই কথাখিনি আমি জানিলেও যদি আমি কাৰ্য কৰিব পাৰোঁ, তেনেহ'লে নিশ্চয় আমি এটা স্মাৰ্ট আৰু ইণ্টেলিজেণ্ট সন্তানৰ পিতৃ বা মাতৃ হ'ব নিশ্চয় পাৰিম। আজি মই এই বিষয়টোৱে আলোচনা কৰিবলৈ আগবাঢ়িছোঁ। নমস্কাৰ, মোৰ নাম মফিদা বেগম। মই মৰাণ সত্যজিত অৱস্থিত গ্ৰুণ্ড একাডেমীৰ অধ্যক্ষা। সন্তানক স্মাৰ্ট আৰু ইণ্টেলিজেণ্ট কৰি গঢ়ি তুলিবলৈ যাওঁতে আমি এটা প্ৰধান কথা জানিব লাগিব। আপোনালোকে বাৰু আইচবাৰ্গ দেখিছেনে? এটা প্ৰকাণ্ড পাহাৰৰ সমান বৰফৰ টুকুৰা। ইয়াৰ 80% পানীৰ তলত থাকে আৰু 20% পানীৰ ওপৰত থাকে। ক্ষেত্ৰতো একেই কথা। শিশু অৱস্থাত যেতিয়া মাতৃৰ গৰ্ভত থাকে, তেতিয়া 80% ইয়াৰ বিকাশ হয় আৰু 20%হে জন্মৰ পাছত আমাৰ হাতত থাকে। গতিকে গৰ্ভত থকা অৱস্থাত এই 80%ৰ কেনেদৰে বিকাশ হয় তাক আমি জনাটো অতিকে প্ৰয়োজন। সাধাৰণতে 20%ৰ ওপৰত বহুত বেছি আলোচনা বিলোচনাবিলাক হয়, কিন্তু 80%টো সাধাৰণতে এৰাই চলা হয়। গতিকে আমি 80%ৰ বিকাশটোৰ বিষয়ে ভালদৰে জানি লোৱাটো অতিকে প্ৰয়োজন। সন্তান গৰ্ভত থকা অৱস্থাত শাৰীৰিক বিকাশৰ লগতে ব্ৰেইনৰো বিকাশ আৰম্ভ হয়। ব্ৰেইনৰ ডেভেলপমেণ্ট 3টা ষ্টেপত হয়। প্ৰথম হৈছে নিউৰনৰ বিকাশ। আমি জানো যে আমাৰ মগজুটো অসংখ্য নিউৰনেৰে গঠিত। ব্ৰেইনৰ চেলসমূহক নিউৰন বুলি কয়। প্ৰেগনেঞ্চিৰ 14 ডেইজৰ পৰাই প্ৰথম নিউৰন চেল গঠন হয়। তাৰ পাছত প্ৰত্যেক 1 মিনিটত প্ৰায় 2.5 লাখ নিউৰন তৈয়াৰ হয়। শিশুৰ জন্মৰ সময়লৈকে ট্ৰিলিয়ন নিউৰন গঠন হয়। দ্বিতীয়টো হৈছে নিউৰনবিলাক নিৰ্দিষ্ট ঠাইলৈ যোৱা। ব্ৰেইনৰ বেলেগ বেলেগ চেণ্টাৰ থাকে, যেনে ফ্ৰণ্টেল লবত ক্ৰিয়েটিভ থিংকিঙৰ চেণ্টাৰ থাকে, টেম্পৰেল লবত যিটো ছাইডত থাকে ই মেমৰি চেণ্টাৰ হয়। এই স্পেচিফিক ঠাইত যদি বেছি নিউৰন ফৰ্ম হয়, তাৰ ফাংচন তেতিয়া ভাল হয়। তৃতীয়টো হ'ল নিউৰনৰ কানেক্টিভিটি। গৰ্ভাৱস্থা সাজু হোৱা এই ট্ৰিলিয়ন নিউৰনৰ মাজত কানেকশ্যন হ'ব লাগিব। যেতিয়ালৈকে এই নিউৰনৰ কানেকশ্যন নহয়, তেতিয়ালৈকে বুদ্ধিমত্তা গঢ়ি নুঠে। যিমান কানেকশ্যন ভাল হ'ব, সিমানেই মেমৰি ভাল হ'ব আৰু শিশু ইণ্টেলিজেণ্ট হ'ব। গতিকে এই নিউৰনবিলাক কেনেকৈ বঢ়াব পৰা যায় তাক জনাটো অতি প্ৰয়োজন। গৰ্ভাৱস্থাত শিশুৰ শৰীৰৰ বিকাশ হয়, লগতে ব্ৰেইনৰো বিকাশ হয়। গতিকে আমি গৰ্ভৱতী মাতৃৰ ক্ষেত্ৰত কেইটামান দিশ বিশেষভাৱে লক্ষ্য ৰাখিব লাগিব। ইয়াৰে প্ৰথম কথাটো হ'ল খাদ্যৰ যতন। গৰ্ভাৱস্থাত মাতৃগৰাকীৰ খাদ্যৰ ওপৰত বিশেষ যত্ন ল'ব লাগে। এই কথাটো আমি সকলোৱে জানো, কাৰণ গৰ্ভত সন্তানৰ যিমান বিকাশ হৈ থাকে, সিমানেই মাকক এনাৰ্জিৰ দৰকাৰ হয়। এই এনাৰ্জি আমি খাদ্যৰ পৰাই ল'ব লাগিব। আহাৰ কেনেকুৱা হ'ব লাগে তাক আমি জানিব লাগিব। প্ৰকৃতিয়ে যিবিলাক দিছে, সেই সকলোবিলাকেই এগৰাকী গৰ্ভৱতী মাতৃৰ বাবে দৰকাৰী। কাৰ্বহাইড্ৰেট, প্ৰটিন, ফেট, ভিটামিন, মিনাৰেল আদিবিলাক প্ৰয়োজন। আৰু প্ৰেগনেঞ্চিৰ সময়ত অলপ বেছি কেলৰিযুক্ত খাদ্যৰ প্ৰয়োজন। যথেষ্ট পৰিমাণে পানী খোৱাৰ প্ৰয়োজন। অক্সিজেন, নিউট্ৰিশ্যন সকলোবিলাক যিহেতু মাকৰ পৰাই পায়, গতিকে খোৱা বস্তুবোৰ সহজে হজম কৰিব পৰা বিধৰ হ'ব লাগে। মাকগৰাকীয়ে কমকৈ খাব লাগে আৰু গৰ্ভত থাকোঁতেই সন্তানে খাদ্যৰ টেষ্ট ল'ব পাৰে। গতিকে জাংক ফুড আদিবিলাক এৰাই চলিব লাগে। চিগাৰেট আদি ৰাগিয়াল বস্তুৰ পৰা আঁতৰত থাকিব লাগে। বিজ্ঞানীসকলৰ মতে ব্ৰেইনৰ ডেভেলপমেণ্টৰ কাৰণে ওমেগা-3 ফেটি এচিড বৰ দৰকাৰী। আখৰোট, বাদাম এইবিলাক ৰাতি তিয়াই থৈ পুৱা 4টা বা 5টামান ল'ব লাগে। এইবিলাকক ফলিক এচিড, ভিটামিন চি, এণ্টিঅক্সিডেণ্ট আৰু মিনাৰেলেৰে পৰিপূৰ্ণ। এইবিলাক শিশুৰ নিউৰন বিকাশৰ বাবে বৰ দৰকাৰী। ডালিম, পমিগ্ৰেনেট, ভিটামিন চি আৰু পটেছিয়ামৰ উৎস। এইবিলাক শিশুৰ মেমৰি ইম্প্ৰুভ কৰে। গতিকে মাতৃগৰাকীয়ে
এইবিলাক গ্ৰহণ কৰাটো বৰ জৰুৰী। মাছ, কণী, মাংস এইবিলাকত কলিন থাকে, ই বুদ্ধিমত্তা বঢ়ায়। এইবিলাকৰ উপৰিও মাকৰ দেহত উপযুক্ত অক্সিজেন থকাৰ প্ৰয়োজন। অক্সিজেন ভালদৰে থাকিলে সন্তানৰ নিউৰনৰ বিকাশ ভাল হয় আৰু সন্তানৰ মেমৰি বাঢ়ে। এইবিলাকৰ উপৰিও সম্পূৰ্ণ ঘৰৰ যিটো পৰিৱেশ, এই পৰিৱেশটোৱে শিশুটিৰ ইম'চনেল গ্ৰ'থত সহায় কৰে। তাৰ কাৰণে মাতৃগৰাকীয়ে বিশেষ কিছুমান কথা বা মাতৃগৰাকীয়ে নহয়, পৰিয়ালৰ আন সকলোৱে বিশেষ কিছুমান কথাত লক্ষ্য ৰাখিব লাগিব। ইয়াৰ প্ৰথম কথাটো হ'ল, মাকে যিটো পৰিৱেশত থাকে, গৰ্ভত থকা সন্তানটিও সেই পৰিৱেশটোৱে পায়। গতিকে এই সময়ছোৱাত ঘৰখনৰ পৰিৱেশ কেনে তাক নিশ্চিত কৰিব লাগিব। যদি সৰু সৰু কথাত ঘৰখনত কাজিয়া, উদাসীনতা, হতাশা আদিবিলাক থাকে, সেইবিলাক মাকৰ যোগেদি সন্তানে পায়। য'ত আমি কেৱল মাকৰ ফিজিকেল হেল্থত গুৰুত্ব দিওঁ, ঘৰখনৰ পৰিৱেশটো কিন্তু শিশুটিৰ কাৰণে ইম'চনেল ডায়েট হয়। ঘৰখনৰ প্ৰতিজন মানুহৰ এটা এটা চিন্তা শিশুটিৰ বাবে মেণ্টেল ডায়েট হয়। চ' উই হেভ টু বি মোৰ কেয়াৰফুল। দ্বিতীয়তে, মাকৰ ক্ষেত্ৰত হ'ব পাৰে যে এতিয়ালৈকে সৰু সৰু কিছুমান কথাত বেয়া লাগিছিল, কথা ধৰি থকাৰ অভ্যাস আছিল। এতিয়া 9 মাহৰ কাৰণে এইবিলাক ত্যাগ কৰিব লাগিব। কাৰণ পাছত শিশুটিৰ কাৰণে আপুনি যি দৰকাৰী তাকে কৰিবলৈ মান্তি হ'ব। গতিকে শিশুটিৰ কাৰণে এই 9 মাহত সৰু সৰু কথাত নালাগিব, ইৰিটেট নহ'ব, উদাস নহ'ব। সকলো কথা সহজভাৱে লওক। সুখী থাকিলে হেপী হৰম'ন ৰিলিজ হয়। যেতিয়া গুড নিউৰ' ট্ৰেন্সমিটাৰ ৰিলিজ হয়, আমাৰ প্ৰত্যেকটো চেল নাৰিছ কৰে। তেতিয়া এই ফিলিং শিশুটিলৈ যায়। ইউ জাষ্ট বিকম হোৱাট ইউ ৱান্ট ইয়'ৰ চাইল্ড টু বি। নেগেটিভ আলোচনাৰ পৰা আঁতৰত থাকক। ইফ ইউ হিয়াৰ এনিথিং নেগেটিভ ফ্ৰম পিপল এৰাউণ্ড ইউ, ৰিজেক্ট ইমিডিয়েটলি এণ্ড ৰিএফাৰ্ম এজ এভৰিথিং উইল বি ফাইন উইথ মি এণ্ড মাই চাইল্ড। তৃতীয়তে, মাকে ষ্ট্ৰেছ ল'ব নালাগে। আজিৰ ব্যস্ততাপূৰ্ণ জীৱনশৈলী, য'ত ষ্ট্ৰেছে সকলো ঠাইতে খোপনি পুতি লৈছে, এই মুহূৰ্তবিলাকতো ষ্ট্ৰেছে আমাক লগ নেৰে। গতিকে আগৰ দিনত সন্তান জন্ম হোৱা কথাটো যেনেদৰে নেচাৰেল যেন লগা হৈছিল, আজিকালি কিন্তু সেইবিলাক ষ্ট্ৰেছফুল আৰু ফিয়াৰফুল হৈ পৰিছে। অৱশ্যে আপোনালোকে মন কৰিব যে এই সকলোবিলাক আমাৰ মনৰ অৱস্থাৰ ওপৰতো নিৰ্ভৰ কৰে। যদি আমি আমাৰ মাইণ্ডছেটটো ঠিক কৰিব পাৰোঁ, তেনেহ'লে আমি এই বহুত সমস্যা কিছুমানৰ পৰা মুকলি হ'ব পাৰিম। মাইণ্ড ইজ জাষ্ট লাইক এ স্মল চিড অফ এ প্লাণ্ট which can grow into a big tree. যদি এই সময়ত মাকে ষ্ট্ৰেছ লয়, তেনেহ'লে সন্তানৰ নিউৰনৰ গঠন বন্ধ হৈ যায়। আৰু নিউৰনৰ গঠন বন্ধ হোৱাৰ লগে লগে মেমৰি কমজোৰ হয়। সেই গতিকে ষ্ট্ৰেছ লোৱাৰ পৰা একেবাৰে আঁতৰত থাকিব লাগিব। তাৰ পৰিৱৰ্তে মাকে যদি কিবা ক্ৰিয়েটিভ এক্টিভিটি কৰে, তাৰ দ্বাৰা কিন্তু নিউৰনবিলাক গঠন হ'বলৈ সুবিধা পায়, নিউৰনৰ গঠন হয়। আৰু ইয়াৰ দ্বাৰা স্পেচিফিক নিউৰ' ট্ৰেন্সমিটাৰ ৰিলিজ হয়, যিয়ে ইণ্টেলিজেন্ট বঢ়ায়। আৰু এই সময়ছোৱাত যদি আমি মিউজিক শুনো, তেতিয়াও কিন্তু নিউৰনৰ কানেক্টিভিটি বাঢ়ে। তাৰোপৰি কিছুমান সৰু সুৰা এক্সাৰচাইজ আছে, যিবিলাক আমি ডাক্তৰৰ পৰামৰ্শ লৈ কৰিব পাৰিম। আৰু সেইবিলাকৰ যোগেদিও আমি নিউৰনৰ গঠন বা নিউৰনৰ কানেকশ্যন ভাল হয়। গতিকে আপোনালোকে দেখিলে যে এটা স্মাৰ্ট আৰু ইণ্টেলিজেণ্ট সন্তান পাবলৈ হ'লে আমি কিমান কিছু কথাত গুৰুত্ব দিবলগীয়া হয়। গতিকে এই সকলোবিলাক কথা যদি আমি মানি চলিব পাৰোঁ, তেনেহ'লে আমি ভবামতে এটা স্মাৰ্ট আৰু ইণ্টেলিজেণ্ট সন্তানৰ